Hello, dosto. Good morning to everyone. Khobor hokolo re. Aji ami ulam eta bikhek jagat. Ami nohay ar aji moy. Thik mane ki hoy? Pray ba ki hoy gol mukhor pra mane moy jagat ami ulai gol. Ki hol hol ar. To dosto bikhek kotha rakhu. Jehetu ratipa homoy. Aji moy jam. Jehetu Royal Enfield. Servicing kenokra hoy. Kenokra eta kam chole olop. Eilak chahuge. Servicing class ki hol mane insurance to aji phone lagot mane outdated hoye thakur renew koribo lagibo to bikheke etia ratipua 8:30 man hoise to bikhek deri nokoru aru aji e bostu kita nokorile ki hoy bahir jabole aje dinot birata kubida license kotha tu ekhon baleke etia bortoman e bostu kita ratipa ki hoy karu to let's go to tar karone holo एक लोगों लगी वो बे एक इधर जो लगाए लो तो दोस्तों फाइनली रॉयल एनफील्ड सेंटर पाएगुलो ही आरु बिखे के मोर फास्ट लगी मैं अपना लोगों को ऐसा पोस्टर देखा बोला उलाइसु ये तो फास्ट करने इतिहास जस्ट ओपन हुई से আৰু বিশেষকৈ মেকানিকেল ইঞ্জিনিয়াৰ জন আহি আছে কাৰণে কি হৈছে দুই মিনিট ৰখিব লগা হৈছে তো ইয়াত মই কিছুমান বস্তু আপোনালোকক দেখাব পাৰিম যদি দেখিছে চব চিট আছে বিভিন্ন মানে ৰয়েল এনফিল্ড বস্তুবিলাক খুব ধুনীয়াকৈ আছে তো বিভিন্ন দাম আছে কিন্তু দামবিলাক জেনুইন আৰু বস্তু জেনুইন যেতিয়া দামবিলাকো জেনুইন নহয় জানো আৰু বিশেষকৈ ইয়াত যদি মই দেখাওঁ ৰয়েল এনফিল্ড হিমালয়ান সকলো ধৰণৰ ইয়াত বাইক আছে খুব মজা মানে এইফালে এটা মই যদি দেখাওঁ এইফালে এটা তো দোস্ত ইয়াত এইটো চাওক ইয়াত এটা আছে মই অলপ কেমেৰাটো উল্টা কৰি দেখাম আপোনালোকে চাব পাৰিব রেড ব্ল্যাক কালার তো দেখিছে খুব সুন্দর এ সাইডে এই বস্তু যেটা আছে আর এখন 350 আর এটু একটাই একটা কালার হয় তাহলে জুতা আছে বিভিন্ন ভাল ভাল বস্তু আছে স্যার এই হেলমেট আছে হেলমেট কিটা বিরাট পছন্দ লাগিছে কিন্তু সঞ্জু আচ্ছা বস্তুটো আজি ললে কি লম আজি মানে আজি লব হয় আচ্ছা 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 চাবলৈ আহিলে চাবলৈ মানে ছিলেক্ট হ'ল আৰু নহয় জানো তো ঠিক আছে কংগ্ৰেচুলেশ্যন তো দোস্ত দেখিছে ইয়াত অলৰেডি এটা খুব ধুনীয়া ব্লেকিচ এটা মানে এইটো পাৰ্চিয়েল ব্লেকিচ হয় খুব ভাল লাগিছে কালাৰটো বিশেষ আৰু কিমান পৰিলে আচ্ছা ডিছকাশ্যন হোৱাই নাই মানে আচ্ছা আচ্ছা তো ঠিক আছে তো দোস্ত আপোনালোকক মই ডিজাইনটো দেখাই দিছোঁ আপোনালোকে চাই ল'ব পাৰিব তাৰ লগতে মোৰ এখনটো দেখাই দিছোঁ আৰু যেনিবা দেই নহয় জানো কি ক'বা হয় নেকি এইফালে আছে আমাৰ ৰয়েল এনফিল্ড মেনেজাৰ তো এতিয়ালৈকে কিমান কিমান কেইখন বাইক অলৰেডি চেল হৈ গ'ল দহখনমান হ'ল ন আছে ন তো দোস্ত বহুতখিনি বাইক ধৰক তাৰে নহ'লেও মিনিমাম 20-30খনটো এতিয়ালৈকে অলৰেডি গৈছে কিন্তু এতিয়া দেখিছে আপোনালোকে চকুৰ আগত অলৰেডি এখন আহক যিসকলে এতিয়া বৰ্তমান জোনাইৰ এই ভিডিঅ'টো চাই আছা প্ৰায় সকলোৱে 90% প্ৰায় সকলোৱে জানে আৰু যিসকলে ধৰা ডিব্ৰুগড়ৰ পৰা জোনাইলৈ অহা বা চিমেনচাপৰি বা বিভিন্ন জেগাৰ পৰা বা আমাৰ অৰুণাচল পাছিঘাট এই ছাইডৰ পৰা আহিলে কি হ'ল ৰয়েল এনফিল্ড সঞ্জয় ৰয়েল এনফিল্ড সঞ্জয় ষ্ট'ৰ আছে তো
জোনাইত খুব ধুনিয়াকে আৰু এটা ভাল কথা কি ইনসুরেন্স চলি আছে ন ইনসুরেন্স আৰু তো দোস্ত ফাইনেন্স তো চলি আছে কেনেকুৱা ফাইনেন্স তো এখন এক্সিডেন্ট বাইক আছিলে আৰু এখন টি স্টক বনাই দিছে ইয়াক পেন চেঞ্জ কৰিছে ফেচিস না ফেচিস আচ্ছা চেচিস ইয়াৰ চেচিস চেচিস মানে এই বস্তুটো এই বস্তু দেখিছে এই বস্তুটো চেঞ্জ কৰিছে কিমান দিনত অঁ এইটো ন কুকুৰাটো এইটো হা বস্তু চাইছে এইটো কাটি দিনে পুৰা উলিয়াই দিছে বহুত মজা স্পেচিয়েলিটি কাম কৰে মানে অঁ ইমান তো কিমান দিনত বনি যাব বাইকটো এনে বনিটো গ'লে বনিটো গ'লে আৰু বস্তুটো আমাৰ এদিনতে হৈ যাব না ঠিক আছে দোস্ত আপোনালোকক দেখাই আছোঁ ইয়াৰ কাম কাজ কেনেকৈ চলি আছে আজি আৰু মেকানিকেল ডিপাৰ্টমেণ্টত কি কি চলি থাকে খুব ধুনীয়াকৈ আপোনালোকে চাব পাৰিব মোবাইলটো এক জেগাত ৰাখি দিছোঁ বঢ়িয়াকৈ কেনে কেনে কাম হয় চাই ল'ব পাৰিব সমীৰদাও আহিলে দেখিছে সমীৰদা কি খবৰ আপোনাৰ ভাল ন আচ্ছা আচ্ছা ইঞ্চুৰেঞ্চ কামটো কৰিলো আৰু হয় জানো হয় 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 ধন্যবাদ ইঞ্চুৰেঞ্চ চাৰ্ভিচিং চাৰ্ভিচিং কৰিছোঁ আজি হৈ গ'ল অপজিট চাইডেও দত্ত দেখিছে য়ামাহা ডিলাৰো আছে দোস্ত আজিৰ কাৰণে এৰিছোঁ আকৌ লগ পাম বাই বাই টেক কেয়াৰ